কৃষ্ণক প্ৰথমে মই সন্মানীয় বিচাৰক মহোদয় লগতে উপস্থিত ভক্তপ্ৰাণ ৰাইজলৈ আমাৰ মণিকাঞ্চন দিহানামৰ হৈ সকলোকে ভক্তিভৰা সেৱা নিবিছোঁ। আমি দুখাৰীৰ নামেৰে আজি এই মঞ্চখন উদ্বোধন কৰিবলৈ বুলি আগবাঢ়িছোঁ। তাতে অনেকখিনি ভুলভ্ৰান্তি হয়তো ৰৈ যাব পাৰে, তাৰ বাবে আপোনালোকৰ শ্ৰীচৰণত পুনৰবাৰ সেৱা জনাই আমি নামলৈ আগবাঢ়িছোঁ। কৃষ্ণ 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 নিহাব কাটি কোতে
লেখাৰিলে বৃন্দাবনে কৃষ্ণৰে বহৰি পৰিব।